স্বাগতম জানাইছো টাইমটোৰ প্ৰত্যেকগৰাকী দৰ্শকক আৰু ষ্টুডিঅত আছো মই সুৰক্ষিণা। নিযুক্তিৰ অনিশ্চয়তাত এতিয়া একাংশ মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষক আৰু নিযুক্তি নিদিলে হেনো আত্মহননৰ বাহিৰে অন্য কোনো পথ নাই বুলি এতিয়া ভাষ্য প্ৰকাশ কৰিছে এই শিক্ষকসকলে। জনাইছো টাইমটোৰ প্ৰত্যেকগৰাকী দৰ্শকক, নিযুক্তি নিদিলে আত্মহনন কৰিব মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষকে। নিযুক্তিৰ ক্ষেত্ৰত অনিশ্চয়তাত পৰিছে এতিয়া মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তথা শিক্ষামন্ত্ৰী ৰণুজ পেগুলৈ কাটৰ আহ্বান জনাইছে এতিয়া এই শিক্ষকসকলে। মাদ্ৰাছাৰ টেট উত্তীৰ্ণ সন্থাৰ নগাঁও জিলাৰ সমিতিৰ এতিয়া কাটৰ অনুৰোধ। 2015 চনৰ মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকসকলক নিযুক্তি প্ৰদান কৰিবলৈ এতিয়া আহ্বান জনাইছে এই শিক্ষকসকলে। নিযুক্তি নাপালে আত্মহননৰ বাহিৰে অন্য কোনো পথ নাই বুলি এতিয়া ভাষ্য প্ৰকাশ কৰিছে এই শিক্ষকসকলে। জনাইছে টাইমটোৰ প্ৰত্যেকগৰাকী দৰ্শক এতিয়া কিদৰে আহ্বান জনাইছে, কাটৰ অনুৰোধ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু উক যে নিযুক্তি নিদিলে এতিয়া আত্মহননৰ বাহিৰে অন্য কোনো পথ নাই বুলি ভাষ্য প্ৰকাশ কৰিছে এতিয়া একাংশ মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকে। দুহেজাৰ পোন্ধৰ বৰ্ষতে মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকসকলক নিযুক্তি প্ৰদান কৰিবলৈ এতিয়া আহ্বান জনাইছে এই নিযুক্তিৰ অনিশ্চয়তাত থকা মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকসকলে। কাটৰ অনুৰোধ এতিয়া জনাইছে অসমৰ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী ৰণুজ পেগুডাঙৰীয়াক। কাটৰ আহ্বান কৰিছে নিযুক্তি দিবলৈ, কাৰণ নিযুক্তি নাপালে হেনো এতিয়া আত্মহননৰ বাহিৰে অন্য কোনো পথ নাই বুলি ভাষ্য প্ৰকাশ কৰিছে এই শিক্ষকসকলে। ইতিমধ্যে আমাৰ হাতত এটা মন্তব্য আহি পৰিছে, সেই আপোনালোকে শুনক এই শিক্ষকসকলৰ মুখেৰে এই মন্তব্যটি। পোনপ্ৰথমে মই সদৌ অসম মাদ্ৰাছা টেট উত্তীৰ্ণ সন্থাৰ হৈ নগাঁও জিলা কৃষি উত্তীৰ্ণ টেটৰ সভাপতি হিচাপে আপোনালোকৰ বিভিন্ন নিউজ চেনেলৰ জৰিয়তে অসমৰ মাননীয় শিক্ষামন্ত্ৰী শ্ৰীযুত ডক্টৰ ৰণুজ পেগু ছাৰ আৰু আমাৰ অতিকৈ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ অশেষ অভিনন্দন কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মূল কথা হ'ল 2015 চনত আমি সদৌ অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত কৰা মাদ্ৰাছা টেটত প্ৰায় 1,20,000 শিক্ষাৰ্থীৰ ভিতৰত মাত্ৰ যোগ্যতাৰ ভিত্তিত 20,000 উত্তীৰ্ণ হৈ প্ৰায় 16,000তকৈ অধিক শিক্ষাৰ্থী নিযুক্তি লাভ কৰিছে, কিন্তু আমি প্ৰায় 4,000 এতিয়া বঞ্চিত হৈ আছোঁ। আমাৰ অৱস্থা এতিয়া পানীত হাঁহ নচৰাৰ দৰে অৱস্থা হৈ পৰিছে, বিকল্প কোনো আমাৰ কোনো ৰাস্তা নাই। যোৱাকালি আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লগ ধৰাত তেখেতে আমাক আহাৰ বতৰা দিছে আৰু কৈছে আপোনালোকে অতি সোনকালে শিক্ষামন্ত্ৰী লগ ধৰক। সেই হিচাপে আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে আমি শিক্ষামন্ত্ৰী মহোদয়ক দৃষ্টি গোচৰ কৰিব খুজিছোঁ আৰু কাটৰ আহ্বান জনাইছোঁ যে আপোনালোকে আমাক এই নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বঞ্চিত নকৰিব, আপোনালোকে আমাক হতাশা নকৰিব, আমাক ৰাষ্ট্ৰত মৃত্যুৰ পথ বাছি ল'বলৈ বাধ্য নকৰাব, এইটো আপোনালোকে কাটৰ আহ্বান কাটৰ অনুৰোধ। যিহেতু মাদ্ৰাছা টেটটো এতিয়া সাধাৰণীকৰণ কৰা হৈছে, গতিকে আমাৰ মাদ্ৰাছা যিসকল উত্তীৰ্ণ হৈছে এইসকলক সাধাৰণ প্ৰক্ৰিয়াত আপোনালোকে নিযুক্তি দি এমই এলপি আৰু এমবি স্কুলত নিযুক্তি দিব বুলি আপোনালৈ কাটৰ আহ্বান থাকিল। শেষ পৰ্যায়ত মই মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ক কাটৰ আহ্বান জনাইছোঁ, আপোনালোকে আমাক এমুঠি অন্ন যোগান ধৰাৰ কাৰণে আমাৰ এটা ব্যৱস্থা কৰি দিয়ক আৰু আমাক নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰক। যিহেতু ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে উল্লেখ কৰিছে যে 1,000 নিযুক্তি দিব, সেই 1,000 নিযুক্তি প্ৰক্ৰিয়াৰ ভিতৰত 1,00,000 নিযুক্তি দিব আৰু সেই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ ভিতৰত যদি আমাৰ সদৌ অসম প্ৰি ছিনিয়ৰ এম টেট উত্তীৰ্ণ সন্থাৰ যিসকল প্ৰায় 4,000 বাকী আছে সেইসকলক অন্তৰ্ভুক্ত কৰি চাকৰি দিয়াৰ কাৰণে কাটৰ আহ্বান জনাইছোঁ। এনেদৰে সংবাদ মাধ্যমৰ জৰিয়তে এতিয়া কাটৰ আহ্বান জনাইছে অসমৰ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুডাঙৰীয়াক নিযুক্তিৰ বাবে। এতিয়া কাটৰ অনুৰোধ কৰিছে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ৰণুজ পেগুডাঙৰীয়াক, কাৰণ অনিশ্চয়তাত এতিয়া নিযুক্তিৰ অনিশ্চয়তাত ভুগিছে এইসকল মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষক। আৰু সংবাদ মাধ্যমৰ যোগেদি প্ৰকাশ কৰিছে যে এতিয়া নিযুক্তি নাপালে তেখেতলোকৰ আত্মহননৰ বাহিৰে অন্য কোনো পথ নাই।
গতি নিযুক্তির কাটর অনুরোধ জানাইছে এই সকল শিক্ষকে।